অসমত নোপোৱা ৰাছেল ভাইপাৰ তেজপুৰলৈ আহিল কেনেকৈ বিষাক্ত ৰাছেল ভাইপাৰ দংশনত সপ্তম শ্ৰেণীৰ ছাত্ৰৰ মৃত্যুৰ পিছতেই এতিয়া পোহৰলৈ আহিল সৰ্প সৰবৰাহৰ ভয়ংকৰ তথ্য তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত ৰাছেল ভাইপাৰক লৈ আৰম্ভ হৈছে চাঞ্চল্য ৰাছেল ভাইপাৰ নামৰ অতি বিষাক্ত সাপবিধক লৈ এতিয়া তেজপুৰৰ কলিতা গাঁৱৰ বিহগুৰিত আতংকৰ সৃষ্টি হৈছে এজন কিশোৰক দংশন কৰিছিল সাপে আৰু শনিবাৰে তেজপুৰ কলিতা গাঁৱৰ তন্ময় কেওঁত নামৰ এজন কিশোৰৰ মৃত্যু হৈছিল সৰ্পদংশনৰ পিছত বহু চেষ্টা কৰিও চিকিৎসকে প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলে কলিতা গাঁৱৰ তন্ময় কেওঁত নামৰ এজন কিশোৰক আৰু তাৰ পিছতেই আৰম্ভ হৈছে এতিয়া ৰাছেল ভাইপাৰৰ আতংক খেলি থকা অৱস্থাত তেজপুৰৰ কলিতা গাঁৱৰ তন্ময় কেওঁত নামৰ এজন কিশোৰক বিষাক্ত সৰ্পই দংশন কৰিছিল আৰু তাৰ পিছত সেই স্থানৰ পৰা প্ৰায় পাঁচ মিনিট সময় দৌৰি ঘৰ পাইছিলহি তন্ময় কেওঁত নামৰ কিশোৰজন আৰু ইতিমধ্যে কিশোৰজনৰ অৱস্থা মুমূৰ্ষ হৈ পৰিছিল হাস্পাতাললৈ নিয়াৰ বাবেও পলম হৈ পৰিছিল আৰ্থিকভাৱে অনগ্ৰসৰ পৰিয়ালটোৱে তন্ময় কেওঁতক এণ্টিভেনাম কিনি দিয়াৰ সময়তো সৃষ্টি হৈছিল কিছু অসুবিধাৰ যাৰ বাবে বহু পলম হৈ গৈছিল তন্ময় কেওঁতৰ চিকিৎসা মুমূৰ্ষ অৱস্থাত তন্ময় কেওঁতক তেজপুৰতে কিছু চিকিৎসা প্ৰদান কৰাৰ পিছত গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছিল কিন্তু ইতিমধ্যেই তন্ময় কেওঁতৰ অৱস্থা যথেষ্টখিনি বেয়া হৈ পৰিছিল আৰু শনিবাৰে তন্ময় কেওঁতৰ মৃত্যু হয় আচৰিত কথা যে তন্ময় কেওঁত নামৰ কিশোৰজনক ৰাছেল ভাইপাৰ নামৰ অত্যন্ত বিষাক্ত সাপে দংশন কৰিছে বুলি তেওঁৰ যি ৰিপৰ্ট ওলাইছিল চিকিৎসাৰ সেই ৰিপৰ্টত ধৰা পৰিছিল কিন্তু এই সম্পৰ্কত এতিয়াও নিশ্চিত নহয় যে তেজপুৰৰ বিহগুৰিত প্ৰকৃততে ৰাছেল ভাইপাৰ নামৰ বিষাক্ত সাপবিধ আছে নে নাই ইফালে ৰাছেল ভাইপাৰ বিচাৰি দেওবাৰৰ দিনটোত তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত উপস্থিত হৈছিল তেজপুৰৰ সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকী কিন্তু তেওঁৰ দিনটো বিচৰাৰ পিছতো কোনোধৰণৰ সাপৰ সন্ধান লাভ নকৰিলে আমি যদি পূৰ্বৰ উদাহৰণ চাওঁ তেনেহ'লে তেজপুৰত ৰাছেল ভাইপাৰৰ বিচৰণ দেখিবলৈ পোৱা গৈছিল 2017 চনত 2017 চনত এজন ব্যক্তিক পথাৰত হাল বাই থকা অৱস্থাত ৰাছেল ভাইপাৰে দংশন কৰাৰ ফলত তেখেতৰ মৃত্যু ঘটিছিল ইয়াৰ পিছত 2021 চনত আন এটা ঘটনা সংঘটিত হৈছিল বিহগুৰি অঞ্চলত বিহগুৰিৰ এজন লোকৰ ঘৰত দেখা পোৱা গৈছিল এটা ৰাছেল ভাইপাৰ আৰু এই ৰাছেল ভাইপাৰটো উদ্ধাৰ কৰিবলৈ যোৱাৰ সময়ত সৌৰভ বৰকটিকাই লাভ কৰিছিল এখন ফটো আৰু সেই ফটোখন চিনাক্ত কৰা হৈছিল ৰাছেল ভাইপাৰৰ বুলি অৱশ্যে পৰৱৰ্তী সময়ত সাপটো কিন্তু বিচাৰি পোৱা যোৱা নাছিল বিহগুৰি অঞ্চলত এইবাৰ 2023 চনত পুনৰ ৰাছেল ভাইপাৰৰ আতংকৰ সৃষ্টি হৈছে তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত সমগ্ৰ এছিয়াৰ ভিতৰতে ৰাছেল ভাইপাৰ অতি বিষাক্ত সাপ বুলি কোৱা হয় কিন্তু ৰাছেল ভাইপাৰৰ বাসস্থান অসম নহয় বিশেষকৈ পশ্চিমবংগ বা ভাৰতৰ আন আন ৰাজ্যত ৰাছেল ভাইপাৰ পোৱা যায় কিন্তু অসমত ৰাছেল ভাইপাৰৰ কোনো তথ্য আজি পৰ্যন্ত নাই এই সম্পৰ্কত কিন্তু এতিয়াও নিশ্চিত নহয় যে তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত ৰাছেল ভাইপাৰ আছে নে নাই সন্দেহ কৰা হৈছে বন্যপ্ৰাণী সৰবৰাহ কৰা কোনো চক্ৰই হয়তো ৰাছেল ভাইপাৰ লৈ আহিছিল কিন্তু আৰক্ষীক দেখা পাই তেওঁলোকে হয়তো এৰি থৈ গৈছিল ৰাছেল ভাইপাৰ যাৰ পৰিপ্ৰেক্ষিতত তেজপুৰৰ বিহগুৰিত 2017 আৰু 2021 চনত ইয়াৰ উপস্থিতি দেখা পোৱা গৈছিল ইফালে ৰাছেল ভাইপাৰৰ নামত এতিয়া আতংকৰ সৃষ্টি হৈছে তেজপুৰৰ বিহগুৰিৰ কলিতা গাঁৱত পথাৰৰ পকা ধান কাটিবলৈ যাবলৈ সাহস কৰা নাই ৰাইজে সৰ্পবান্ধৱ সৌৰভ বৰকটকীৰ তথ্য অনুসৰি তেনেধৰণৰ কোনো উপস্থিতি পোৱা নাই ৰাছেল ভাইপাৰৰ গতিকে আতংকিত হোৱাৰো কোনো কাৰণ নাই আৰু ৰাইজৰ মাজত যাতে কোনো ভুৱা উৰা বাতৰি বুয়া পাব নোৱাৰে তাৰ বাবে সকলোকে সচেতন হ'বলৈ আহ্বান জনাইছে যোৰহাটত ব্যৱসায়ী আক্ৰমণ কৰি 16 লাখ টকা লুট কৰি নিছে ডকাইতে ব্যৱসায় সামৰি ঘৰলৈ উভতাৰ পথতেই মাৰোৱাৰী পট্টিত ব্যৱসায়ীৰ ওপৰত জঁপিয়াই পৰিল ডকাইতৰ দল যোৰহাট মেডিকেল কলেজত চিকিৎসাধীন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ব্যৱসায়ীজন যোৰহাটৰ মাজমজিয়া ডকাইতৰ সন্ত্ৰাস চলিছে শনিবাৰে নিশা প্ৰায় 9:15 আশে পাশে ডকাইতৰ দল আহিছিল বাইকত উঠি দুখনকৈ বাইকত 4টা ডকাইত উঠি আহিছিল নম্বৰ প্লেট নাছিল সেই বাইক কেইখনত আৰু আহিয়েই হাতত থকা ক্ৰিকেট বেটেৰে এগৰাকী ব্যৱসায়ীক টাৰ্গেট কৰি লৈছিল আৰু তাৰ পিছত সেই ব্যৱসায়ীগৰাকীৰ টকাৰ বেগটো কাঢ়ি নিছিল
ব্যবসায় মিহির ডালমিয়াক বেটেরে প্রহার করে মিহির ডালমিয়ার পড়া 16 লাখ টাকা লুট করে নিলে বাইকত উঠি অহা ডকাইতর এই দলে যোরহাট নগর মাজমজিয়ার আটাইতকৈ ব্যস্ততম যে অঞ্চল বলে কোয়া হয় মারওয়ারি পট্টি যে ওল্ড বালিবাট আছে সেই ওল্ড বালিবাটের হোটেল এন্ড রিজর্ট সমীপত এই ঘটনা সংঘটিত হয়েছে নিশা প্রায় 9:20 আর বাইকত অহা চারিজনীয়া দুর্বৃত্তর দলে ক্রিকেট বেটেরে মিহির ডালমিয়া নামৰ যুবকজনক তেওঁ ব্যৱসায় সামৰি ঘৰলৈ ধনৰ টোপোলালৈ গৈ থকা অৱস্থাত উপৰ্যুপৰি তেওঁ প্ৰহাৰ কৰিছিলে আৰু এবাৰে যে তেওঁ প্ৰহাৰ কৰি বেগটো থাপ মাৰি লৈ গৈছে সেয়া নহয় তেওঁ পথৰ ওপৰত বহু সময় ধৰি প্ৰহাৰ কৰি থকা হৈছে আৰু প্ৰহাৰ কৰাৰ অন্ত যেতিয়া মিহির ডালমিয়া মুমূৰ্ষ হৈ পথত পৰি যায় তাৰ পাছত তেওঁৰ হাতৰ পৰা সেই বেগটো থাপ মাৰি লৈ সেই দুৰ্বৃত্তৰ দলটো পলাই যাবলৈ সক্ষম হৈছে আসলতে আরক্ষীক একেবারে যেন কেরেপ নকরা হয়েছে ডকাইতে বা অপরাধীয়ে আর যোরহাট নিশা প্রায় 9:15 ঘটা এই ঘটনাটে সকলকে যেন পুনের আতঙ্কিত করে তুলিছে যে সুরক্ষা কোট নাগরিকর দুখন মোটরসাইকেলত আহা চারিজন মানুষে বড় বেয়াকে পিটি পেলায় তার হাতত থাকা কিবা ব্যাগ বা ধনের টোপলাটো লৈ উধাও হয়েছে মানে তৎক্ষণাৎ গিয়ে জায়গাত পালো আর লড়াটক প্রথম মেডিকেল কলেজলে ওসর মানুষের গাড়ি উঠাই পঠালো ঘটনাটা বড় আশ্চর্যজনক ঘটনার কারণে এটা একটা বিজনেস এরিয়া আর সেই এনেকা জায়গা এটা রাতে গধূলি 9 বজাত এনেকা একটা ঘটনা হওয়াটো বড় আশ্চর্যজনক কথা ব্যবসায়িক প্রতিষ্ঠানের পর ঘরমুয়া হওয়া এজন ব্যবসায়িক এই ধরনের টার্গেট করে লওয়া হয়েছিল লগত থাকা 16 লাখ টাকা কাড়ি নিছিল ডকাইতে এই ঘটনায় মিহির ডালমিয়া নামের ব্যবসায়িক গৰাকী আহত হয়েছে ততাতকৈ জে এম সি এইচ ভর্তি করা হয় ব্যবসায়ী মিহির ডালমিয়ায় পিঠিত একটা ব্যাকপেক লৈ তাত 16 লাখ টাকা লৈ উলাই আহিছিল সম্ভবত উলুয়া সুমুয়া করা সময়খিনি বা যে হাতত যে টাকা আছে সেইখিনি কথা হয়তো ডকাইতে জানিছিল আর তার পিছতে টার্গেট করে ললে ডকাইতর দলটোয়ে ডালমিয়া নাম্বার প্লেট নাছিল বাইকত আর লগতে অত্যাধুনিক বাইক ব্যবহার করেছিল বলে জানা গৈছে মূরত ব্যবহার করা হেলমেট যেহেতু সম্পূর্ণরূপে মুখ ঢাকি আহিছিল হেলমেট পরিধান করে আহিছিল হেলমেটও আছিল অকনমান বেলেগ ধরনের সিসিটিভিয়ে ধরেও রাখিছে গোটেই দৃশ্যখিনি এটা প্রশ্ন হয়েছে যে এই ধরনের ডকাইতর দলক ধরিব পারিবনে আরক্ষীয়ে দুর্বৃত্তর দলটোয়ে উপর্যুপরি ডালমিয়াক প্রহার করেছিল যোরহাটত আসলতে ধারাবাহিকভাবে এই ধরনের ঘটনাবুর ঘটি আছে প্রশ্ন হয়েছে যে সাধারণ নাগরিকর সুরক্ষা কোট বর্তমান জে এম সি এইচত ভর্তি হয়ে থাকা সেই ব্যক্তিগী ব্যবসায়ী মিহির ডালমিয়ার পর যে 16 লাখ টাকা লৈ উঠা হল ডকাইতর দল এই ডকাইতর দলটুক আরক্ষীয়ে ধরব পারিবনে আরক্ষীয়ে কোরবাত সোপা ঢিলা নীতি গ্রহণ করেছে নেকি প্রশ্ন সেইটে যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তত নিয়োগ কৰা হৈছে অতিৰিক্ত ভাৰতীয় সেনা দেশখনৰ আভ্যন্তৰত বাহৰ পাতি থকা পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনকে প্ৰমুখ্য কৰি ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহৰ কেম্প উৎখাত হলে ভাৰতত প্ৰৱেশ কৰাৰ অৱকাশ আছে আৰু সেই হিচাপত ভাৰত মিয়ানমাৰ সীমান্তত কঠোৰ নজৰ ৰাখিছে ভাৰত চৰকাৰে নমস্কার মই বিজু কুমার ডেকাই আপনার সকলকে স্বাগতম জানাইছো আর এই মুহূর্তত যুদ্ধ বিধ্বস্ত মিয়ানমারের খবর আপনার সম্মুখত আগবাব বিচারিছো সেয়া হল যে 2021 পহিলা ফেব্রুয়ারি তারিখে যেতিয়ায় বার্মিজ সামরিক শাসকে অর্থাৎ তাতমাদাও বার্মিজ সেনায় দেশখনের গণতান্ত্রিক শাসন ব্যবস্থাক নৎসাত করে সকলকে গ্রেপ্তার করে রাষ্ট্রপতি প্রধানমন্ত্রী সকল মন্ত্রীক নির্বাচিত জনপ্রতিনিধি সকলক গ্রেপ্তার করা হয়েছিল আর তার পাছত শাসন ব্যবস্থা নিজের হাতলৈকে লৈ গৈছিল বার্মিজ সেনাবাহিনী সিনিয়র জেনেরেলগার নেতৃত্বত শাসন চলি আছে 2021 পহিলা ফেব্রুয়ারিরপা তার পাছত গণ অভ্যুত্থান আর তার পাছত সশস্ত্র সংগ্রাম আরম্ভ করেছে সর্বসাধারণ রাইজে হাতত মারণাস্ত্র তুলি লোকিয়া পরিবেশের সূচনা হয়েছে গণতন্ত্র প্রতিষ্ঠার নামত বর্বরোচিতভাবে নির্মমভাবে বার্মিজ জনসাধারণের উপর অত্যাচার চলোৱা এই সামরিক জুন্তা বাহিনীক উপরায় দেশখনত পুনের
গণতন্ত্ৰ প্ৰতিষ্ঠাৰ বাবে অৰহনিশে কাম কৰি গৈছে পিপলস ডিফেন্স ফোর্স নামৰ জনগণ সমৰ্থিত সামৰিক গোটটোৱে আৰু ইয়াত সহযোগ কৰিছে কেবা দশক ধৰি বিভিন্ন প্ৰদেশত সশস্ত্ৰ সংগ্ৰাম চলাই থকা বহুকেইটা বিদ্ৰোহী সংগঠনে এই ক্ষেত্ৰত মই নাম উল্লেখ কৰিব বিচাৰিম যে কাছিন প্ৰদেশত কাছিন ইণ্ডিপেণ্ডেণ্ট আৰ্মি যিটো কাছিন ইণ্ডিপেণ্ডেণ্ট অৰ্গেনাইজেশ্যনৰ সামৰিক গোট সেই গোটটোৱে এই ক্ষেত্ৰত সহায় কৰিছে পিপলছ ডিফেন্স ফৰ্চক বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰাত বা যুদ্ধ চলাই যোৱাত ৰাখাইনত আৰাকান আৰ্মি চীনত চীন নেশ্যনেল লিবাৰেশ্যন আৰ্মি তাৰ পাছত চান প্ৰদেশ বা অন্যান্য প্ৰদেশসমূহত দেখা গৈছে যে টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মি আৰাকান আৰ্মি আৰু এম এন ডি এ এইকেইটা সশস্ত্ৰ বিদ্ৰোহী সংগঠনে অৰ্হনিশে পিপলছ ডিফেন্স ফৰ্চৰ সহযোগত বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি যুদ্ধ চলাই এতিয়া থৰকাচিটো হেৰুৱাই দিছে বাৰ্মিজ জুন্টা চৰকাৰক এখনৰ পাছত এখনকৈ চহৰ নগৰ গ্ৰাম্যাঞ্চল হেৰুৱাবলগীয়া উপক্ৰম হৈছে বাৰ্মিজ সামৰিক বাহিনী এতিয়া কথা হ'ল যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰত 20 লাখতকৈ অধিক লোক স্থানচ্যুত হ'বলগীয়া হৈছে গৃহহাৰা হ'বলগীয়া হৈছে অনাই বনাই ঘূৰি নিজৰ প্ৰাণ ৰক্ষা কৰিবলগীয়া পৰিৱেশৰ সূচনা হৈছে এনে সন্ধিক্ষণত যোৱা 27 অক্টোবৰ তাৰিখৰ পৰা যেনেধৰণে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে সশস্ত্ৰ সংগ্ৰাম পুনৰ জোৰদাৰ গতিত আগবঢ়াই নি বাৰ্মিজ শাসকৰ বিৰুদ্ধে যুদ্ধক আৰম্ভ কৰিছে ইয়াত বহুসংখ্যক লোক মিজোৰাম আৰু মণিপুৰত আহি প্ৰৱেশ কৰিছে আৰু শেহতীয়াকৈ 60% অধিক ম্যানমাৰৰ ভূমি ম্যানমাৰৰ অঞ্চল বাৰ্মিজ শাসকৰ হাতৰ পৰা নিজৰ হাতলৈকে নিবলৈ সক্ষম হৈছে পিপুলছ ডিফেন্স ফৰ্চে তাত দিনে নিশাই গুলীচালনা সংঘটিত হৈছে সংঘৰ্ষ চলি আছে আৰু আকাশমাৰ্গেৰে পিপুলছ ডিফেন্স ফৰ্চ আৰু বিদ্ৰোহী সংগঠনসমূহৰ অধ্যুষিত অঞ্চলসমূহত বাৰ্মিজ আৰ্মীয়ে আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰি আছে আৰু নিৰীহ জনগণৰ ঘৰ বাৰী জ্বলি ভস্মীভূত হৈছে বহু লোক হতাহত হৈছে প্ৰতিদিনে কিমান লোক হতাহত হৈছে তাৰ কোনো নিৰ্দিষ্ট তথ্য কাৰোৰে হাতত নাই